हेलो फ्रेंड्स की खबर आपनालोकर निश्चय भाल मोर अलपमान भाल और अलपमान बेया बेया এই কাৰণে मोर नोज पिनটো মই পিন্ধিব পৰা নাই ইয়াত অলপমান ইনফেকশন হৈ আছে সেইকাৰণে मोर মনটো অলপমান বেয়া সেইকাৰণে বেয়া আৰু ভাল এই কাৰণে मोर यूट्यूब চেনেলটো খোলা 2 মাহ হ'ল আৰু 2 মাহত मोर 1000 সাবস্ক্রাইবার হৈ গৈছে সেইকাৰণে मोर ভাল যিসকল ফ্ৰেন্ডছে मोर यूट्यूब চেনেলটো সাবস্ক্রাইব কৰিছে मोर ভিডিওবিলাক চাই লাইক কমেন্ট শেয়ার কৰিছে তেখেতসকলক मोर ফালৰ পৰা বহুত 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 ধন্যবাদ আৰু এনেকুৱা কিছুমান ফ্ৰেন্ডছো আছে मोर যিসকলে मोर ভিডিওবিলাক চাই কিন্তু লাইক কমেন্ট বা সাবস্ক্রাইব নকৰে বা শেয়ার নকৰে তেখেতসকলক मोर ফালৰ পৰা মই বহুত অনুৰোধ কৰিছো যাতে मोर চেনেলটো সাবস্ক্রাইব কৰে ভিডিওবিলাক চাই লাইক কমেন্ট কৰে शेयर करे तेतिया मोर ভাল লাগিব আৰু কাখত থকা বেল আইকনটো যাতে টিপি দিয়ে তেতিয়া मोर ভিডিওবিলাক পাই থাকিব আজি মই मोर ভিডিওটো কিহৰ ওপৰত বনাম হেতু বিষয়লৈ আহো মই আজি কেটামান দিন আগত এটা মই কিচেন টিপছৰ ওপৰত ভিডিও বনাইছিলো সেই ভিডিওটো মোৰ বহুত ফ্ৰেন্ডছে চাই বহুত ভাল পাইছে আৰু মোক মেছেজ কৰি কৈছে মই আৰু কিচেন টিপছৰ ওপৰত ভিডিও বনাব লাগে সেইকাৰণে ভাবিলো আজি মই কিচেন টিপছৰ ওপৰতে মই মোৰ ভিডিওটো বনাও ভাত আমি সকলোৱে বনাই পাইছো হয়নে আৰু সকলোৱে বনাব জানো যোনে একো বনাব নাজানে তেখেতেও ভাত বনাব জানে হয়নে আজি মই অলপ বেলেগ ধৰণে ভাত বনাব শিকাম বুলি ভাবিছো বিশেষকৈ জহা চাউল আলহী আহিলে বা যিকোনো অকেশনত জহা চাউল যদি মই যেনেকৈ বনাও হেনেকৈ যদি বনোৱা যায় বনাই কিনে মাংস তৰকাৰীৰ লগত যদি খোৱা হয় বহুত টেষ্টি লাগে জহা চাউল লৈ ভালকৈ ধুই লওক যিমানখিনি বনাই ভালকৈ ধুই লওক ধুই লৈ তাৰ পিছত চাউলটোৰ ওপৰত আঙুলিটোৰ এই গাঁঠিটোৰ সমানকৈ পানী দিয়ক চাউলটোৰ ওপৰৰ পৰা জুখি কেনে যদি বেছিকৈ চাউল লৈছে তেতিয়াহ'লে অকমান বেছি দিব পাৰে যদি কমকৈ চাউল লৈছে তেতিয়াহ'লে গাঁঠিটোতকৈ বেছি পানী নিদিব তাৰ পিছত তাত অকমান নেমু টেঙা চেপি দিয়ক তাৰ পিছত অকমান নিমখ দিয়ক আৰু অকমান ঘি দিয়ক দি কেনে চাউলটো চচপেনত বহাই দিয়ক বহাই দি যেতিয়া পানীখিনি প্ৰায় শুকাই যোৱাৰ নিচিনা হ'ব তেতিয়া ঢাকনিটো দি কিনে জুইটো কমাই দি অলপ সময় পিছত নিজৰ এটা আইডিয়াত গমেই পোৱা যাব যে ভাতখিনি হৈছে তাৰ পিছত জুইটো নমাই থৈ দিয়ক আৰু ঢাকনিখন নুগুচোৱাকৈ হেনেকৈ থৈ দিয়ক অলপ সময় পিছত ঢাকনিটো গুচাই যেতিয়া খাব কাৰণে আপোনালোকে বাঢ়িব তেতিয়া উলাই লওক ভাতকিটা তেনেকৈ বনোৱা ভাত যদি মাংসৰ তৰকাৰীৰে খোৱা হয় ইমান টেষ্টি লাগে সেইটো মই কেনেকৈ কম আপোনালোকে নিজে বনাই কেনে খাওক খাই কেনে কমেন্ট কৰি মোক জনাব কিমান টেষ্টি লাগিছে মই প্ৰায় বনাও আৰু মোৰ আলহী বা মোৰ ঘৰৰ মানুহক মই খাবলৈ দিওঁ আৰু খাই কেনে সকলোৱে বহুত ভাল লগা বুলি কয় আপোনালোকেও জনাব খাই কেনে কিমান টেষ্টি লাগিছে